নমস্কাৰ ষ্টুডিঅ'ত মই দীপালিতা। এই মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছোঁ। নগাঁৱত এক নাভূত নাশ্ৰুত ঘটনা সংঘটিত হৈছে। মাঘ বিহুত ছুটি লোৱাৰ বাবেই তিনিজনকৈ অসমীয়া কৰ্মচাৰীক নিলম্বন কৰা হৈছে। এই মুহূৰ্তৰ এই খবৰ আমি জনাই আছোঁ ঈশান নিউজৰ দৰ্শকসকলক। এটা ব্ৰেকিং নিউজ, অসমীয়াৰ ওপৰত অনা অসমীয়াৰ দাদাগিৰি, পুনৰ অনা অসমীয়াৰ দাদাগিৰি চলিছে। মাঘ বিহুত ছুটি লোৱাৰ বাবেই কামৰ পৰা নিলম্বন কৰা হৈছে অসমীয়া কৰ্মচাৰীক। ক্ষমা কৰিব, তিনি নহয় ছয়গৰাকীকৈ অসমীয়া যুৱক যুৱতীক নিলম্বন কৰা হৈছে। মাঘ বিহুত ছুটি লোৱাৰ বাবে কামৰ পৰা খেদি পঠিওৱাৰ অভিযোগ উত্থাপন হৈছে। খবৰ এই মুহূৰ্তত জনাই আছো। নগাঁৱৰ কৃষ্ণা চিনেমা হলত কৰ্মৰত ছয়গৰাকীকৈ অসমীয়া যুৱক যুৱতীক নিলম্বন কৰা হৈছে। হলটোৰ স্বত্বাধিকাৰী নীতিন বিহানীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে। নগাঁৱত সংঘটিত হৈছে এই নাভূত নাশ্ৰুত ঘটনা। অসমীয়াৰ ওপৰত অনা অসমীয়াৰ দাদাগিৰি চলিছে। নগাঁৱৰ কৃষ্ণা চিনেমা হলত কৰ্মৰত ছয়গৰাকীকৈ অসমীয়া যুৱক যুৱতীক হলটোৰ স্বত্বাধিকাৰী নীতিন বিহানীয়ে মাঘৰ বিহুত ছুটি লোৱাৰ বাবেই কামৰ পৰা উলিয়াই দিয়া বুলি জানিব পৰা গৈছে। কামৰ পৰা নিলম্বন কৰা পৰিলক্ষিত হৈছে। মন্তব্য আছে, শুনো আহক। কৃষ্ণাহলত কাম কৰি আছিলোঁ। তাৰপিছত আমি ধৰক চবেই অসমীয়া ষ্টাফেই, বিহুৰ দিনাখন ধৰক ছুটি বিচাৰিলোঁ। ইমেইল কৰিবলৈ ক'লে বিহু যোগে ছুটি দিবলৈ বিচাৰিলে, তো আমি ইমেইলো কৰিলোঁ। তেওঁলোকে যেনেকৈ কৈছে ধৰক আমি লিখিও দিছোঁ টপিকটোত, যে মাঘ বিহু উপলক্ষে মানে উৰুকাৰ দিনাখন 3টা বজাৰ পৰা আৰু 14 তাৰিখৰ দিনাখন ধৰক আমি নাহোঁ। তাৰপিছত সেইখিনি কোৱাৰ কাৰণে তেওঁলোকেও ক'লে ঠিক আছে, একো তেতিয়ালৈকে একো ৰিপ্লাই চিপ্লাই নাই। পিছত যেতিয়া আমি ঘৰলৈ আহিছোঁ, তাতে তেওঁলোকে খালি মালিকে মানে মেছেজ এটা দিছে ইমেইল মানে জৰিয়তে, যে তোমালোকে কাইলৈ আহিবই লাগিব, যদি নাহা তোমালোকৰ বহুত কাম পেণ্ডিং আছে, তোমালোকে বহুত কামখিনি কৰা নাই, সেই যদি তোমালোক কাইলৈ নাহা উপস্থিত নাথাকা তেতিয়াহ'লে তোমালোকৰ মানে চাকৰি ক্ষেত্ৰতো তোমালোকৰ চাকৰিটো টাৰ্মিনেশ্যন কৰা হ'ব। বিহু উপলক্ষে হয়। তাৰপিছত আমিতো সেইদিনাখন নাহিলোঁ বিহু দিনাখন, পিছদিনাখন আহিছোঁ ধৰক চাকৰি টাইমত, যিটো ধৰক 12:30 শ্ব' হয় তাৰ আগত আমি আহিছোঁ। আহি পেলাই কিয় লিখিছোঁ, চিডিউল নাই চিনেমাৰ, চিডিউল নাই। তেওঁলোকলৈ ফোন কৰিলোঁ যে আপোনালোকে চিডিউল নাই না, কৈছে তোমালোকতো মালিকে মানাই কৰিলে আহিবলৈ। অঁ সেইটো কথাটো হয়। মালিকৰ নাম কি? মালিকৰ নাম আছে নীতিন বিহানী, তেওঁ কলিকতাত থাকে, তেওঁলোকৰ গোটেই মানে ছেটআপটো কলিকতাৰ পৰা। সেইটো মেইলো আছে আমাৰ তাত, মানে মেইল আছে, এইটো প্ৰমাণো আছে, হেৰিও আছে। নমস্কাৰ, মই আপোনাৰ নগাঁৱৰ যোনটো কৃষ্ণা হল টকিজ হয় তাৰে আমি ষ্টাফ হয়, আমি গোটেইখিনিয়ে ষ্টাফ হয়। তো আমাৰ লগত কেনেকুৱা হ'ল, আমি বহাগ বিহুৰ দিনা আমি ছুটি লৈছিলোঁ, মাঘৰ বিহুৰ উপলক্ষে আমি ছুটি লৈছিলোঁ আপোনাৰ। আমি গোটেইকেইজন ষ্টাফে ছুটি ল'ম বুলি ভাবোঁতে, তাৰপিছত তেওঁ আমাক যোনদিনাখন মাঘৰ বিহু উৰুকা আছিল সেইদিনাখন আমি 3 বজাৰ আগত মানে আমি ওলাই আহিলোঁ গোটেইকেইজন। তাৰ আগতে আমি তেওঁলোকক কৈছিলোঁ যে আমি ছুটি ল'ম, তাৰ কাৰণে তেওঁলোকে ক'লে যে হেৰি তোমালোকে এটা ইমেইল দি দিয়া, আমাৰ যোনজন মেনেজাৰ আছে তেওঁ ক'লে আমাক এটা ইমেইল দি দিয়া চবৰ ফালৰ পৰা। আমি চবৰ ফালৰ পৰা ইমেইলটো লিখিলোঁ যে আমি মাঘৰ বিহু উৰুকা আৰু বিহুৰ কাৰণে আমি ছুটি লৈছোঁ, উৰুকাৰ 3টা বজাত আমি আহি গ'লোঁ। যেতিয়ালৈকে আমি তাত আছোঁ তেওঁলোকে আমাক কোনো ধৰণৰ একো ফোনো কলো কৰা নাই, একো আমাক ইমেইলো দিয়া নাই। তাৰপিছত আমি যেতিয়া ঘৰত আহিছোঁ আমাক মেনেজাৰে ফোন কৰিছে চবকে, মই গম নাপাওঁ, মই ৰিচিভ কৰা নাই ফোন। তাৰপিছত কৈছে যে মেইলৰ জৰিয়তে তোমালোক এইটো মেইল দিয়া হৈছে যে তোমালোকে যদি চৰকাৰী বন্ধও হয় তোমালোকে এই হলটো কাৰণ হলটোত নহাকৈ তোমালোকে থাকিব নোৱাৰা, 365 দিন হল যিহেতু মানে খোলা থাকে তোমালোক আহিবই লাগিব, তেনেকৈ ক'লে। তাৰপিছত তেওঁলোকে কৈছে যদি তোমালোকে বিহুৰ দিনাখন নাহা তেন্তে তোমালোকৰ টাৰ্মিনেশ্যন পৰ্যন্ত হৈ যাব পাৰে, কাৰণ মেইলটোতো সকলোৱে নাচায়। চ' সেইকাৰণে আমি গম নাপালোঁ। তাৰপিছত আমি বিহুৰ দিনা নাহিলোঁ, আমাক মাতিছিলে কিন্তু আমি নাহিলোঁ যে বিহুৰ দিনা আমি ছুটি লৈছোঁ কাৰণে নাহিলোঁ। তাৰপিছত আমি পিছদিনাখন যেতিয়া আহিছোঁ আমি কামত আহিছোঁ, সোনকালে টাইমতে আহিছোঁ কামত, পূৰা প্ৰজেক্টৰ আমাৰ চিনেমাৰ পূৰা ৰেডি কৰি চব কাম ৰেডি কৰি থৈছোঁ। তাৰপিছত এজন আমাৰ লগৰে তেওঁ ফোন কৰি ক'লে যে হেৰি আপোনালোকে চিডিউল অন কৰা নাই কিয়, চিনেমাৰ যোনটো চিডিউল সেইটো অন কৰা নাই কিয়, কাৰণ মানুহ অলৰেডি আহিছে, অসমীয়া চিনেমা চলিছে, 20-25 জন মানুহ আহিছে, একলব্য চলি আছে। তাৰপিছত তেওঁক কৈছে যে তোমালোক আহিছা কিয়, তোমালোকতো আহিবলৈ মানা কৰি দিছিল, বিহুত যদি নাহা তোমালোকক কেঞ্চেল চাকৰিৰ পৰা উলিয়াই দিম বুলি কৈছিলে। তো সেইকাৰণে তেনেকৈ কোৱাৰ কাৰণে আমি কি কৰিলোঁ, মেনেজাৰক ক'লোঁ, মেনেজাৰে কৈছে নাই নাই মই একো কৰিব নোৱাৰিম, একো মই সেই মেনেজাৰৰ লগত মানে মালিকৰ লগত কথা পাতিব নোৱাৰিম, তোমালোকে মালিকৰ লগত কথা পাতিলোঁ। আমি একো সুবিধা সহায় নোপোৱাৰ কাৰণে আমি ইয়াতে সদৌ অসম ছাত্ৰ সন্থাৰ ওচৰত আহিলোঁ।
আৰু এয়া আছিল মন্তব্য। এনেধৰণে মন্তব্যত তেওঁলোকে স্পষ্টকৈ উল্লেখ কৰিছে যে নগাঁৱৰ কৃষ্ণা চিনেমা হল আৰু এই চিনেমা হলত বিগত কেইবাদিনো ধৰি তেওঁলোক কৰ্মৰত হৈ আছিল। ছয়জনকৈ অসমীয়া যুৱক যুৱতী তেওঁলোক কৰ্মৰত হৈ আছিল এই কৃষ্ণা চিনেমা হলত। মাঘ বিহু উপলক্ষে তেওঁলোকে ছুটি লৈছিল। মাঘ বিহুত এইবাৰ ছুটি লোৱাৰ বাবে কামৰ পৰা নিলম্বন কৰাৰ অভিযোগ উত্থাপন হৈছে। কামৰ পৰা খেদি দিয়াৰ অভিযোগ উত্থাপন কৰিছে এই ছয়গৰাকীকৈ অসমীয়া যুৱক যুৱতীয়ে। আমি জনাই আছো কৃষ্ণা চিনেমা হলৰ স্বত্বাধিকাৰী হৈছে নীতিন বিহানী, এজন অনা অসমীয়া ব্যক্তি। অসমীয়াৰ ওপৰত পুনৰ এনেধৰণে অনা অসমীয়াৰ দাদাগিৰি দপদপনি চলা পৰিলক্ষিত হৈছে। মাঘ বিহুত ছুটি লোৱাৰ বাবেই কামৰ পৰা নিলম্বন কৰা হৈছে অসমীয়া কৰ্মচাৰীক। নগাঁৱত সংঘটিত হৈছে এই ঘটনা। নগাঁৱৰ কৃষ্ণা চিনেমা হলত কৰ্মৰত ছয়গৰাকীকৈ অসমীয়া যুৱক যুৱতীক নিলম্বন কৰা হৈছে। মাঘ বিহুত ছুটি লোৱাৰ বাবে কামৰ পৰা খেদি দিয়াৰ অভিযোগ হলটোৰ স্বত্বাধিকাৰী নীতিন বিহানীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। আমাৰ হাতত সেই যুৱক যুৱতী কেইগৰাকীৰ মন্তব্য আছে। তেওঁলোকে মন্তব্যত কি কৈছিল পুনৰবাৰ শুনো আহক। তাৰপিছত আমি ধৰক চবেই অসমীয়া ষ্টাফেই, বিহুৰ দিনাখন ধৰক ছুটি বিচাৰিলোঁ, ইমেইল কৰিবলৈ ক'লে বিহুযোগে আহা, বিহুযোগে ছুটি দিবলৈ বিচাৰিলে তো আমি ইমেইলো কৰিলোঁ। তেওঁলোকে যেনেকৈ কৈছে ধৰক আমি লিখিও দিছোঁ টপিকটো যে মাঘ বিহু উপলক্ষে মানে উৰুকাৰ দিনাখন 3টা বজাৰ পৰা আৰু 14 তাৰিখৰ দিনাখন ধৰক আমি নাহোঁ। তাৰপিছত সেইখিনি কোৱাৰ কাৰণে তেওঁলোকেও ক'লে ঠিক আছে, একো তেতিয়ালৈকে একো ৰিপ্লাই চিপ্লাই নাই। পিছত যেতিয়া আমি ঘৰলৈ আহিছোঁ তাতে তেওঁলোকে খালী মালিকে মানে মেছেজ এটা দিছে ইমেইল মানে জৰিয়তে যে তোমালোকে কাইলৈ আহিবই লাগিব, যদি নাহা তোমালোকৰ বহুত কাম পেণ্ডিং আছে, তোমালোকে বহুত কামখিনি কৰা নাই, সেই যদি তোমালোক কাইলৈ নাহা উপস্থিত নাথাকা তেতিয়াহ'লে তোমালোকৰ মানে চাকৰি ক্ষেত্ৰতো তোমাৰ তোমালোকৰ চাকৰিটো টাৰ্মিনেশ্যন কৰা হ'ব। বিহু উপলক্ষে হয়। তাৰপিছত আমিতো সেইদিনাখন নাহিলোঁ বিহু দিনাখন, পিছদিনাখন আহিছোঁ ধৰক চাকৰি টাইমত যিটো ধৰক 12:30 শ্ব' হয় তাৰ আগত আমি আহিছোঁ। আহি পেলাই কিয় লিখিছোঁ চিডিউল টিডিউলো নাই চিনেমাৰ, চিডিউল নাই। তেওঁলোকলৈ ফোন কৰিলোঁ যে আপোনালোকে চিডিউল নাই না, কৈছে তোমাক আকৌ মালিকে মানাই কৰিলে আহিবলৈ। অঁ সেইটো কথাটো হয় হয় হয়। মালিকৰ নাম কি? মালিকৰ নাম আছে নীতিন বিহানী, তেওঁ কলিকতাত থাকে, তেওঁলোকৰ গোটেই মানে ছেটআপটো কলিকতাৰ পৰা। হয় হয় হয়, সেইটো মেইলো আছে আমাৰ তাত, মানে মেইল আছে, সেইটো প্ৰমাণো আছে, হেৰিও আছে। নমস্কাৰ, মই আপোনাৰ নগাঁৱৰ যোনটো কৃষ্ণা হল টকিজ হয় তাৰে আমি ষ্টাফ হয়, আমি গোটেইখিনিয়ে ষ্টাফ হয়। তো আমাৰ লগত কেনেকুৱা হ'ল, আমি বহাগ বিহুৰ দিনা আমি ছুটি লৈছিলোঁ, মাঘৰ বিহুৰ উপলক্ষে আমি ছুটি লৈছিলোঁ আপোনাৰ, আমি গোটেইকেইজন ষ্টাফে ছুটি ল'ম বুলি ভাবোঁতে, তাৰপিছত তেওঁ আমাক যোনদিনাখন মাঘৰ বিহু উৰুকা আছিল সেইদিনাখন আমি 3 বজাৰ আগত মানে আমি ওলাই আহিলোঁ গোটেইকেইজন। তাৰ আগতে আমি তেওঁলোকক কৈছিলোঁ যে আমি ছুটি ল'ম, তাৰ কাৰণে তেওঁলোকে ক'লে যে হেৰি তোমালোকে এটা এটা ইমেইল দি দিয়া, আমাৰ যোনজন মেনেজাৰ আছে তেওঁলোকে আমাক এটা ইমেইল দি দিয়া চবৰ ফালৰ পৰা। আমি চবৰ ফালৰ পৰা ইমেইলটোও লিখিলোঁ যে আমি মাঘৰ বিহু উৰুকা আৰু বিহুৰ কাৰণে আমি ছুটি লৈছোঁ, উৰুকাৰ 3টা বজাত আমি আহি গ'লোঁ। যেতিয়ালৈকে আমি তাত আছোঁ তেওঁলোকে আমাক কোনো ধৰণৰ একো ফোন কলো কৰা নাই, একো আমাক ইমেইলো দিয়া নাই। তাৰপিছত আমি যেতিয়া ঘৰত আহিছোঁ আমাক মেনেজাৰে ফোন কৰিছে চবকে, মই গম নাপাওঁ, মই ৰিচিভ কৰা নাই ফোন। তাৰপিছত কৈছে যে মেইলৰ জৰিয়তে তোমালোকক এইটো মেইল দিয়া হৈছে যে তোমালোকে যদি চৰকাৰী বন্ধও হয় তোমালোকে এই হলটো কাৰণ হলটো নহাকৈ তোমালোকে থাকিব নোৱাৰা, 365 দিন হল যিহেতু মানে খোলা থাকে তোমালোক আহিবই লাগিব, তেনেকৈ ক'লে। তাৰপিছত তেওঁলোকে কৈছে যদি তোমালোকে বিহুৰ দিনাখন নাহা তেন্তে তোমালোকৰ টাৰ্মিনেশ্যন পৰ্যন্ত হৈ যাব পাৰে, কাৰণ মেইলটোতো সকলোৱে নাচায়। চ' সেইকাৰণে আমি গম নাপালোঁ। তাৰপিছত আমি বিহুৰ দিনা নাহিলোঁ, আমাক মাতিছিলে কিন্তু আমি নাহিলোঁ যে বিহুৰ দিনা আমি ছুটি লৈছোঁ কাৰণে নাহিলোঁ। তাৰপিছত আমি পিছদিনাখন যেতিয়া আহিছোঁ আমি কামত আহিছোঁ সোনকালে, টাইম মতে আহিছোঁ কামত, পূৰা প্ৰজেক্টৰ আমাৰ চিনেমাৰ পূৰা ৰেডি কৰি চব কাম ৰেডি কৰি থৈছোঁ। তাৰপিছত এজন আমাৰ লগৰে তেওঁ ফোন কৰি ক'লে যে হেৰি আপোনালোকে চিডিউল অন কৰা নাই কিয়, চিনেমাৰ যোনটো চিডিউল সেইটো অন কৰা নাই কিয়, কাৰণ মানুহ অলৰেডি আহিছে, অসমীয়া চিনেমা চলিছে, 20-25 জন মানুহ আহিছে, একলব্য চলি আছে। তাৰপিছত তেওঁক কৈছে যে তোমালোক আহিছা কিয়, তোমালোকতো আহিবলৈ মানা কৰি দিছিল, বিহুত যদি নাহা তোমালোকক কেঞ্চেল চাকৰিৰ পৰা উলিয়াই দিম বুলি কৈছিলে। তো সেইকাৰণে তেনেকৈ কোৱাৰ কাৰণে আমি কি কৰিলোঁ, মেনেজাৰক ক'লোঁ, মেনেজাৰে কৈছে নাই নাই মই একো কৰিব নোৱাৰিম, একো মই সেই মেনেজাৰ লগত মানে মালিকৰ লগত কথা পাতিব নোৱাৰিম, তোমালোকে মালিকৰ লগত কথা পাতিলোঁ। আমি একো সুবিধা সহায় নোপোৱাৰ কাৰণে আমি ইয়াতে সদৌ অসম ছাত্ৰ সন্থাৰ ওচৰত আহিলোঁ।